হেল্ল' ৰেহুৱান আপোনালোক সকলোকে পুনৰ এবাৰ আমাৰ চেনেলৰ তৰফৰ পৰা এটা নতুন ভিডিঅ' স্বাগতম জনাইছোঁ আৰু মই আজি সৰিয়হৰ খাৰলি বনাম বুলি ভাবিছোঁ বহুদিনৰ পৰা আনি থোৱা পুৰণাই হৈ গ'ল সৰিয়হখিনি ৰাগৰ মুখ ভাঙিবলৈ অনা এই সৰিয়হখিনি পুৰণা হৈ গ'ল বাবে ভাবিছোঁ সৰিয়হ খাৰলি বহুদিন খোৱা নাই সেইবাবে খাৰলি বনাম বুলি এইখিনি উলিয়াই ললোঁ সৰিয়হখিনি কিন্তু ভেঁকুৰ উঠি গৈছে দেখিছেনে বাৰু পেকেটটো পুৰণাই হৈ গ'ল এতিয়া খুব ভাল ধৰণে ধুই পেলাই মই এইখিনি ৰ'দত দিম ঠাণ্ডা দিনত সৰিয়হৰ খাৰলি খাবলৈ বেয়া কিন্তু গৰমৰ দিন আহিছে যিহেতু চ'ত মাহত এতিয়া খাৰলি বনালে সোনকালে খাৰলি পক উঠিব সেইকাৰণে সৰিয়হখিনি ধুই পখালি ৰ'দত দিবলৈ এয়া উলিয়াই ল'লোঁ আৰু কিন্তু বতৰটো অকণমান কোমা হৈ আছে এইকেইদিন বতৰটো গোমাই হৈ আছে কিন্তু কামটো কৰিম বুলি ভাবিলোঁ যেতিয়া কৰিবই লাগিব মনটো ভাল লাগিব সেইকাৰণে সৰিয়হখিনি ধুই ৰ'দত দিলোঁ দেখিছেনে বতৰটো একেবাৰে ডাৱৰ ডাৱৰীয়া বতৰ সৰিয়হখিনি তেনেকৈয়ে থাকিলে সেইকাৰণে পিছদিনাখন কি কৰিলোঁ উপায় নাপায় সৰিয়হখিনি যিহেতু বেয়া হৈ যাব এই কেৰাহীখন পাতি লৈ অকণমান গৰম কৰি পেলালোঁ গৰম কৰি পেলোৱাৰ পাছত মই মিক্সিতে পিচি পেলালোঁ এয়া মিক্সিতে পিচি পেলাইছোঁ যিসকলে আজি আমাৰ ভিডিঅ' চাবলৈ আমাৰ চেনেললৈ আহিছে তেখেতসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু স্বাগতম জনাইছোঁ তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি থৈ যাব তেতিয়া সোনকালেই নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব আৰু গোটেইখিনি পিচি লওঁ সৰিয়হখিনি বহুত বেছি নহয় প্ৰায় এপোৱা মানহে হ'ব সেইকাৰণে বৰ চিন্তা কৰা নাই সেইকাৰণে গৰম কৰি পেলাই অলপমান গৰম কৰিয়েই এতিয়া মই মিক্সিতে পিচি পেলাইছোঁ সৰিয়হৰ গুড়াখিনি বহুত ধুনীয়া গুৰি হৈছে মিক্সিত পিচিলত এইফালে আকৌ খাৰ পুৰিব লাগিব নহয় সেইকাৰণে কল খাৰ পুৰি ৰ'দাই থোৱা কল খাৰ কাটিমহীয়া ৰ'দাই থৈছিলোঁ এইখিনি আমাৰ ঘৰত আকৌ বছৰৰ মাহেকে পষেকে কল খাৰ খাবৰ বাবে আমি এনেদৰে কলৰ বাকলি ৰ'দাই শুকুৱাই থৈ দিওঁ এতিয়া আমাক কল কল বাকলি পুৰি পেলাই খাৰ উলিয়াবৰ বাবে অলপমান পানীও লাগিব সেইকাৰণে মই পানী অলপ যোগাৰ কৰি লৈছোঁ পুৱাৰ ভাগতে চৌকাত জুইকুৰা জ্বলাই থৈ দিয়া আছিলে সেই জুইকুৰা জ্বলাই আকৌ এবাৰ মই ঠিক ঠাক কৰি লৈ এয়া খাৰণী পুৰি ল'লোঁ খাৰৰ যিকোনো বস্তুৱে খাই বৰ ভাল লাগে নহয়নে মই কিন্তু খাই বহুত ভাল পাওঁ কোনে কোনে ভাল পায় মই খাৰৰ ভাত খাই ভাল পাওঁ তাৰপাছতে মাটিমাহৰ খাৰ মাটিমাহৰ খাৰটো আমাৰ ঘৰখনৰ সকলোৱে প্ৰিয় আৰু তাৰ লগতে বিভিন্ন ধৰণে খাৰৰ ৰেচিপি বনাই খাবলৈও ভাল ব্যঞ্জনখিনি আৰু মই কাম কৰিলে আমাৰ ৰাগো মোৰ লগলৈ ওচৰ চাপি আহে দেখিছেনে সি আহি বহি ল'লেহি এইবিলাক ৰাগৰ লগত সিটো সিটো ধেমালি কৰি থাকোতে মোৰ খাৰ পুৰা হৈ গ'ল আহ খাৰৰ পানীকণ অকণমান কম হৈছিলে সেইকাৰণে অলপ দি দিলো তাৰ পাছতে এই খাৰখিনি মই এবেলা তিয়াই থ'ম মানে চাৰি পাঁচ ঘণ্টামান তিয়াই লৈ ঢাকি থৈ দিম মই আকৌ বাৰীলৈ যাবলৈ ওলালোঁ কলপাত এটুকুৰা কাটিবলৈ তাৰ লগতে মোৰ পিছে পিছে ৰাগো দৌৰিলে এইফালে শাকনি বাৰীত পানী দিয়া আছিলে পানী দিয়া পাইপডাল সি লৈ পেলাই মোৰ আগে আগে কিছুমান কাম কৰি দেখুৱাইছে যিহেতু চাৰি পাঁচদিন উঠিবৰ বাবে খাৰলি টোপোলা বান্ধি ৰাখিব লাগিব সেইকাৰণে বিচাৰি বিচাৰি ভীমকলৰ পাত বিচাৰি আনিলোঁগৈ দুই পখালি অকণমান সূৰ্যৰ পোহৰতে লেৰিলি যাওক বুলি এনেদৰে ৰাখি থলোঁ এইফালে ৰাগৰ কাম দেখিছেনে বালি খেলিছে মাকে অলপমান পিছতে গা ধুৱাই দিব সেইকাৰণে তাক অলপমান খেলিবলৈ এৰি দিছে এই ধেমালিবিলাক ল'ৰালি ধেমালিটো আমিও খেলিছিলোঁ নহয়নে তেতিয়ালৈ মনত পৰে নে আপোনালোকৰ মই আকৌ মোৰ এই চেনেলত বিভিন্ন ধৰণৰ ভিডিঅ' দিওঁ আপোনালোকে নিশ্চয় হাঁহিব চাগে নহয়নে নেহাঁহিব কিন্তু কাৰণ আমোদ প্ৰমোদৰ কথা থাকে মই সেইকাৰণে নিজৰ আমোদৰ বাবে যিখিনি মই দৈনন্দিন কৰি যাওঁ সেইখিনিহে মই কৰোঁ এতিয়া মই পিজবিলাক আজৰি হৈ লৈ এয়া খাৰ কলপাতখিনি লেৰেলাই থৈছিলোঁ যিহেতু সেইখিনি এতিয়া সকলোখিনি যোগাৰ কৰি মই খাৰলি টোপোলা বান্ধিম সকলোখিনি চাই যাব আপোনালোকে শেষলৈকে কোনো স্কিপ নকৰিব যদি ভাল পায় লাইক এটা কৰিব শেষলৈকে চাই থকসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু লাইক এটা কৰি কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু মোৰ আপোনালোকৰ কমেণ্টবিলাকে খুব উৎসাহ দিয়ে এই ভিডিঅ'বিলাক বনোৱাত আৰু মোৰ মেখেলা চাদৰবিলাক চাই কেনেকুৱা পায় আপোনালোকে জনাবচোন মোৰ দৈনন্দিন কামৰ ভিতৰত সকলোখিনি যিহেতু থাকেই সেইকাৰণে সকলোখিনি আপোনালোকক দেখাব বিচাৰোঁ এয়া এতিয়া মই খাৰণী পানী চাকি ল'লোঁ আৰু এতিয়া এফালৰ পৰা সকলোখিনি বনাই যাম অলপমান জোখমতে নিমখ দিছোঁ আৰু জলকীয়া কেইটামান ফালি আনি সেইখিনিও দি দিছোঁ বহুত বেছি নিদিওঁ যিহেতু খাবও পৰা নহ'ব ইমান বেছি জ্বলা দিলে হিচাপতহে দিছোঁ আৰু এইখিনি ধুনীয়াকৈ এতিয়া মিক্স মিল মিলাই লৈ সানি ল'ম আৰু খাৰনি পানী বহুত বেছি দিব নালাগিব কিন্তু কমাই কমাইহে দিব লাগিব দেই সেইখিনি এনেকৈ সানি থাকিম আপোনালোকে চাব পাৰিব খাৰণী পানীখিনি খাৰলিত বেছি হ'লে খাবলৈ বেয়া হ'ব সেইকাৰণে একদম হিচাপত দিব লাগিব অলপ অলপকৈ দিব লাগে অলপ অলপকৈ দিলে আঁত ল'ব বস্তুটো মানে মথা আটা গুৰি মথা সমান জোখত হ'ব লাগিব এয়া মোৰ এতিয়া হৈ গৈছে মই এতিয়া টোপোলা বান্ধিম গোটেই সৰিয়হ গুড়িখিনি একেলগে মঠি লৈ এটা লাডু বনালোঁ কিন্তু এটা লাডু কৰি নাথওঁ সৰু সৰু লাডু কৰিম তেতিয়া আমাৰ খাবৰ জোখত সুবিধা হ'ব গোটেইখিনি একেলগে উলিয়াই ল'লে নষ্ট হৈ যায় ভেঁকুৰ উঠি যায় ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনাৰ সকলোকে বহুত বেছি ধন্যবাদ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ